হেল্ল বন্ধু বান্ধৱীসকল, বিবৈশ্য ক্রিয়েটিভ চেনেলটিলৈ সকলোকে স্বাগতম জানাইছো। অসমৰ জনপ্ৰিয় তিনিজন অভিনেতাৰ তিনিওজনৰে নিজৰ নিজৰ গাৰ্লফ্ৰেণ্ডৰ সৈতে ভাইৰেল হোৱা তিনিটি ভিডিঅ' মই আপোনালোকৰ আগত লৈ আহিছোঁ। যদি আপোনালোকে এওঁলোকৰ গাৰ্লফ্ৰেণ্ডসকলৰ সৈতে চিনাকি হ'ব বিচাৰে আৰু ভাইৰেল ভিডিঅ' গীতি চাব বিচাৰে, তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। বন্ধু বান্ধৱীসকল, গুঞ্জন ভাৰদ্বাজৰ গাৰ্লফ্ৰেণ্ডৰ নাম হৈছে কল্পনা কলিতা। আহকচোন এওঁলোকৰ ভাইৰেল হোৱা ভিডিঅ'টি আমি চাওঁ। দীপাংকৰ মহন্তৰ গাৰ্লফ্ৰেণ্ডৰ নাম হৈছে প্ৰিয়া ছেত্ৰী। আহকচোন তেওঁলোকৰো ভাইৰেল হোৱা ভিডিঅ'টি আমি চাওঁ। সিদ্ধান্ত কলিতাৰ গাৰ্লফ্ৰেণ্ডৰ নাম হৈছে নমিতা দত্ত। আহকচোন তেওঁলোকৰো ভাইৰেল হোৱা ভিডিঅ'টি চাই লওঁ। এওঁলোকৰ গাৰ্লফ্ৰেণ্ডৰ লগত ভাইৰেল হোৱা ভিডিঅ' গীতি চাই কেনেকুৱা পালে কমেণ্ট কৰি নিশ্চয় জনাব। আপোনালোকৰ কোনযোৰ যোৰা বেছিকৈ ফেভৰেট তাকো জনাবলৈ নাপাহৰিব। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যনটো অন কৰিব আগলৈ এনেদৰে ভিডিঅ'সমূহ পাই যাবলৈ।